বৰপেটা সত্ৰৰ নিৰ্বাচন বুঢ়াসত্ৰীয়া বশিষ্ঠ দেৱ শৰ্মাৰ মৃত্যুৰ পিছত বুঢ়াসত্ৰীয়া পদটো খালী হৈ আছে আৰু বুঢ়াসত্ৰীয়া পদটোৰ বাবে নিৰ্বাচন হ'ব লগতে যি পৰিচালনা সমিতি পৰিচালনা সমিতিৰো নিৰ্বাচন হ'ব পৰিচালনা সমিতিৰ আঠাইছগৰাকী সদস্য থাকে বাইছখন হাতী আছে আৰু বাইছখন হাতীৰ পৰা আঠাইছগৰাকী নিৰ্বাচিত হৈ আহে পৰিচালনা সমিতিৰ কাৰণে ঠিক তেনেদৰে ধৰণে বুঢ়া সত্ৰীয়া নিৰ্বাচন হ'ব এইবাৰ কাৰণ বশিষ্ঠ দেৱশৰ্মাৰ মৃত্যুৰ পিছত নিৰ্বাচন হোৱা নাই এই অহা ঊনত্ৰিছ তাৰিখে নিৰ্বাচন হ'ব আৰু ছেপ্টেম্বৰৰ যি দহ তাৰিখ দহ তাৰিখত ভিতৰত নমিনেশ্যন দাখিল কৰিব লাগিব আৰু ছেপ্টেম্বৰৰ ঊনত্ৰিছ তাৰিখে নিৰ্বাচন হ'ব সেই উপলক্ষে বৰপেটাত যি নিৰ্বাচনী প্ৰক্ৰিয়া আৰম্ভ হৈছে আচলতে আৰু মথুৰা দাস বুঢ়া এটা মাধৱদেৱ স্থাপিত এইখন বৰপেটা সত্ৰ বৰপেটা সত্ৰত যি মথুৰা দাস বুঢ়া এটাক প্ৰথম মাধৱদেৱে সত্ৰাধিকাৰ হিচাপে দায়িত্ব পাল দায়িত্ব দিছিল আৰু মথুৰা দাস বুঢ়া এটাই এই প্ৰথাটো আৰম্ভ কৰিছে গণতান্ত্ৰিক পদ্ধতিৰে বৰপেটাত যি সত্ৰত নিৰ্বাচন হয় সেই প্ৰথাটো মথুৰা দাস বুঢ়া এটাই আৰম্ভ কৰিছিল তাৰপিছৰ পৰাই ইয়াত নিৰ্বাচন হয় আচলতে গণতান্ত্ৰিক পদ্ধতিৰে নিৰ্বাচন হয় যি বুঢ়াসত্ৰীয়া আৰু বৰপেটা সত্ৰত আচলতে সত্ৰীয়া হিচাপে থাকে আন সত্ৰসমূহত সত্ৰাধিকাৰ বুলি কোৱা হয় আৰু বংশগতভাৱে অহা দেখা যায় কিন্তু বৰপেটা সত্ৰৰ ব্যতিক্ৰম ইয়াত নিৰ্বাচন হয় আৰু নিৰ্বাচনৰ জৰিয়তে সকলো কাম কাজেই গণতান্ত্ৰিক পদ্ধতিৰে বৰপেটা সত্ৰত নিৰ্বাচন হয় আৰু মই দেখুৱাইছোঁ লোক সমবেত হৈছে কাৰণ যি নিৰ্বাচন নিৰ্বাচনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু নিৰ্বাচনৰ বাবে যি নমিনেশ্যন প্ৰক্ৰিয়া হ'ব আৰু ঠিক তেনেধৰণে আমাৰ লগত আছে ডক্টৰ বাবুল চন্দ্ৰ দাস তেখেতেও বুঢ়া সত্ৰীয়াৰ বাবে এইবাৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ব কি ক'ব আচলতে আচলতে যিটো পদ বুঢ়াসত্ৰীয়া পদ বুঢ়াসত্ৰীয়া প্ৰতিষ্ঠা কৰি থৈ গ'ল আচলতে মহাপুৰুষ মাধৱদেৱে মহাপুৰুষ মাধৱদেৱে ভেলাডোবাত প্ৰথম যুৱৰজ পাতিলে মথুৰা দাস বুঢ়া এটা ক'লে তেতিয়া তেওঁৰ নাম আছিল গোপাল তাঁতী যে গোপাল তোমাক আজিৰে পৰা বৰপেটা সত্ৰৰ বৰপেটা থানৰ তোমাক যুৱৰাজ পতা হ'ল তুমি আজিৰ পৰা মথুৰা দাস হ'লা গতিকে আৰু ভকতসকলৰ বুঢ়া এটা গতিকে মথুৰা দাস বুঢ়া এটা সম্পূৰ্ণৰূপে তেওঁ প্ৰথম সত্ৰাধিকাৰ অকল বৰপেটাৰে নহয় তাৰ আগলৈকে অসমৰ যিমান সত্ৰ আছে বা নামঘৰ আছে তাত সত্ৰাধিকাৰ পতা হোৱা নাছিল মাধৱদেৱেই প্ৰথম বৰপেটা সত্ৰত সত্ৰাধিকাৰ পাতিলে আৰু সেই যিটো আৰ্হি আজিও আছে কিন্তু কথা হ'ল যেতিয়া বুঢ়া এটাৰ মৃত্যুকাল উপস্থিত হ'ল তাৰে আগে আগে ভকতসকলক মাতি আনি ক'লে যে তোমালোকে নিৰ্বাচনৰ জৰিয়তে অৰ্থাৎ গণতন্ত্ৰিক গণতন্ত্ৰ প্ৰতিষ্ঠা তেওঁ মৃত্যুৰ আগে আগে কৰি থৈ গ'ল আৰু তোমালোকে সমূহে হা নিৰ্বাচিত কৰিবা উপযুক্ত ব্যক্তিক বুঢ়াহতি আছে ব্যক্তি কৰিবা আৰু সেই আৰ্হি অনুসৰি আজিও সেই গণতন্ত্ৰ যি প্ৰতিষ্ঠা হ'ল আজি চাৰিশ চৌৰাল্লিছ বছৰে সেই গণতন্ত্ৰ অক্ষুন্ন আছে আৰু এই বৰ্ষটো বিশেষভাৱে প্ৰয়াত ভশিষ্ঠ শৰ্মাদেৱৰ বিয়োগৰ পিছত আজি প্ৰায় দুবছৰে খালী হৈ আছে আৰু এই খালী হৈ থকা পথটোৰ বাবে এইবাৰ নিৰ্বাচন হ'ব অহা ঊনত্ৰিছ তাৰিখে গতিকে এই নিৰ্বাচনত আমিও অৱতীৰ্ণ হৈছোঁ ভাবিছোঁ সত্ৰখনৰ বহুত কাম কৰিবলগা আছে সত্ৰখন ইমান পটেঞ্চিয়েলিটি আছে সত্ৰখনৰ আৰু ইমান মানে সম্পদ আছে সেই সম্পদবিলাক মানে পাৰ্টিকুলাৰ যদি ইউটিলাইজ কৰা যায় তেনেহ'লে মানে বহুত সত্ৰখন আৰু নদন বদন হৈ পৰিব আৰু আজিকালি আধুনিক চিন্তাৰেও কিছু কৰিব লাগিব আমাৰ ভিতৰৰ যিখিনি কথা ধৰ্মীয় ধৰ্মীয়খিনি কথা ঠিক ঠিকেই তাত লচন নহয় কিন্তু বাকী অন্যান্য দিশত আগবাঢ়িবলৈ হ'লে আমি সবলভাৱে আগবাঢ়িবলৈ হ'লে সাংস্কৃতিকভাৱে সামাজিকভাৱে অৰ্থনৈতিকভাৱে ধৰক বুঢ়া এটাই যিসমূহ চিন্তা কৰি থৈ গৈছিল সেই চিন্তা আজিও প্ৰাসংগিক হৈ আছে ঠিক তেনেধৰণে আমি যদি আগবাঢ়ি যাব পাৰোঁ তেনেহ'লে সত্ৰখন নিশ্চিতভাৱে আৰু জাকত জিলিকা হৈ পৰিব আৰু বিশেষভাৱে এই সত্ৰখন অসমৰ সত্ৰসমূহৰ দ্বিতীয় বৈকুণ্ঠপুৰি বুলি সকলোৱে মান দি আহিছে আৰু বৰপেটা সত্ৰৰ ওপৰত যিটো সন্মান সেই সন্মান অক্ষুন্ন থাকিব আৰু ইয়াতকৈও বেছি উজ্জ্বল কৰিব ৰাইজৰ সহযোগত যদি আমি আগবাঢ়িব পাৰোঁ তেনেহ'লে নিশ্চিতভাৱে আৰু মই বিশেষভাৱে কিছুমান কথা ভাবিছোঁ নিজাকৈ সেই চিন্তা কৰিয়েই মই পি এইচ ডিও কৰিছিলোঁ বৰপেটা সত্ৰৰ ওপৰতে আৰু বৰপেটা সত্ৰৰ ওপৰত পি এইচ ডি কৰি যেতিয়াই মই ভাবিছিলোঁ যে এইখন বহুতখিনি পটেঞ্চিয়েলিটি আছে যে কিবা কৰিব পৰা যায় নেকি আৰু তাৰপিছত কাৰণ বৰপেটা স্বাভিমান বৰপেটাৰ মানুহেই কিন্তু বৰপেটা সত্ৰখন এনে নদন বন প্ৰতিষ্ঠা কৰিছে এতিয়া হয়তো চৰকাৰে হেৰি কৰিছে সহায় কৰিছে কিন্তু এনে এটা সময় আছিল য'ত মানুহে যথেষ্ট ত্যাগৰ জৰিয়তে বৰপেটা সত্ৰখন নিৰ্মাণ কৰিছিল গতিকে সেই তেওঁলোকক ধন্যবাদ তেওঁলোক এতিয়া নাই পৃথিৱীত তেওঁলোক ধন্যবাদ জনাইছে গতিকে আমিও ভাবিছোঁ যে সেইটোৱে লোকৰ যি ত্যাগ সেই ত্যাগৰ জৰিয়তে যিটি সমাজ সত্ৰখন প্ৰতিষ্ঠা কৰি থৈ গ'ল সমাজখন গঠন কৰি থৈ গ'ল গতিকে সেই সমাজখনক আৰু নতুনকৈ জীপাল কৰাৰ কাৰণে বা আগবঢ়োৱাৰ কাৰণে যদি আমি কাম কৰিব পাৰোঁ তেতিয়াহ'লে নিশ্চিতভাৱে সফল সফল পাম ইয়াকেই কামনা কৰিছোঁ আৰু মোৰ বৰপেটা সত্ৰৰ মই তিনিখন গুৰু আসনত মই সেৱা কৰি সেৱা জনাই মই আশা কৰিছোঁ যাতে ভৱিষ্যতে মানে বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়া নিৰ্বাচনৰ জৰিয়তে তেওঁলোকে মোক আগুৱাই যাবলৈ সক্ষমতা আনি দিয়ে ইয়াকেই কামনা কৰিছোঁ আচলতে যি নিৰ্বাচন প্ৰক্ৰিয়া নিৰ্বাচন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে আৰু তেখেতে নমিনেশ্যন দাখিল কৰিব এইটো ক'ব লাগিব যে আজিৰ পৰা প্ৰায় চাৰিশ চৌৰাল্লিছ বছৰ আগতে মথুৰা দাস বুঢ়া এটাই যি গণতান্ত্ৰিক পদ্ধতি সেইটো উল্লেখনীয় আচলতে ক'ব লাগিব গণতান্ত্ৰিক পদ্ধতিৰে বৰপেটা সত্ৰখন পৰিচালনা কৰিছিল আৰু যি মথুৰা দাস বুঢ়া এটাই প্ৰথম সত্ৰাধিকাৰ হিচাপে আছে তাৰপাছত সকলো যিসকল নিৰ্বাচিত হৈ আহে সত্ৰীয়া হিচাপে নিৰ্বাচিত হৈ আহে আৰু ঠিক তেনেধৰণে পৰিচালনা সমিতিখনো সত্ৰবাসীয়ে নিৰ্বাচন কৰে আৰু এনেধৰণে গণতান্ত্ৰিক পদ্ধতিতে বৰপেটা সত্ৰত নিৰ্বাচন হয় আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এইটিন এপ